সুখৰ জীৱন এটা কটাবলৈ কাৰণো মন নাযায়, কিন্তু আমি কৰা কিছুমান কামেই আমাৰ জীৱনলৈ কঢ়িয়াই আনে অশান্তি বা দৰিদ্ৰতা। ৰাতিপুৱা শুই উঠি মানুহে এইকেইটা কাম বিশেষকৈ কৰিব নালাগে। এই কামকেইটা নকৰিলে মানুহৰ জীৱন সুখৰ লগতে ধন ঐশ্বৰ্যৰ ক্ষেত্ৰতো বেয়া দিন কেতিয়াও নাহে। ৰাতিপুৱা নকৰিবলগীয়া চাৰিটা কাম হৈছে, নম্বৰ ওৱান, ৰাতিপুৱা 4 বজাৰ পৰা 7 বজাৰ সময়টো হৈছে ব্ৰহ্মকাল। এই সময়ছোৱাত মানুহে ভোগ বাসনাত লিপ্ত হ'ব নালাগে। এই সময়ছোৱাত ভোগ বাসনাত লিপ্ত হ'লেই আমাৰ দৰিদ্ৰ হোৱাৰ সময় চাপি আহে। নম্বৰ টু, ৰাতিপুৱা শুই উঠাৰ পাছত পোনে পোনে নিজৰ চেহেৰাটো আইনাত চাব নালাগে, ইও দৰিদ্ৰতাক প্ৰকট কৰে। নম্বৰ থ্ৰী, ৰাতিপুৱা শুই উঠাৰ পাছত আমি কেতিয়াও এনেকুৱা দৃশ্য চাব নালাগে য'ত কাজিয়া হৈ থাকে, যেনে পশু পক্ষীয়ে কাজিয়া কৰা ফটো ভিডিঅ' আদি চাব নালাগে। মানুহেই হওক বা জীৱ জন্তুৱেই হওক, কাৰো মাজত বাদ বিবাদ হোৱা চাব নালাগে, আৰু লগতে নিজৰ ঘৰখনতো কাৰো লগত কাজিয়া নকৰিবলৈ চেষ্টা কৰিব লাগে। নম্বৰ ফ'ৰ, শুই উঠিয়েই মুখ নোধোৱাকৈ কেতিয়াও আহাৰ গ্ৰহণ কৰিব নালাগে। প্ৰায় মানুহে ৰাতি ভোকত আহাৰ গ্ৰহণ নকৰাকৈ শুই যায়, কিন্তু পুৱাই সাৰ পাই খাবলৈ ধৰে, কিন্তু এনে কেতিয়াও কৰিব নালাগে।